আপোনালোকক সকলোকে মই স্বাগতম জনাই মই আজি পনীৰৰ ৰেচিপি এটা লৈ আপোনালোকৰ ওচৰলৈ আহিছো একদম সিম্পল এটা ৰেচিপি ঘৰত কেনেকৈ পনীৰ বনাও আমি সকলো মানুহেটো নাজানো হেতু কাৰণে মই ভাবিছো আপোনালোকক এই পনীৰৰ ৰেচিপিটো মই আজি আপোনালোকক বনাই দেখুৱাও তাৰ কাৰণে মই এনেকৈ বাদাম দি মই আপোনালোকক পনীৰৰ ৰেচিপি বনাই দেখুৱাইছো একদম কোমল হৈছে চাওক দেখিবলৈও ভাল হয় আৰু খাবলৈতো আৰু ভালে একদম দোকানত নযোৱাকে আমি ঘৰতে কেনেকৈ পনীৰ আমি ঘৰতে বনাই খাব পাৰো আহক মই ৰেচিপিটো সম্পূৰ্ণ দেখুৱাও মই এনেকৈ বাদাম তিয়াই থৈ দিছিলো বাদাম মই এনেকৈ 5 ঘণ্টা মান তিয়াই থৈ দিছো কাৰণ ভালকে কোমলিব লাগিব তো এটো কাৰণে মই তিয়াই থৈ দিছিলো এখিনি মোৰ ধুনিয়া কোমলি গৈছে আৰু মই এতিয়া এখিনি পানীখিনি ইয়াত চেকি লম এনেকৈ এখন ছাকনি লৈ লৈছো ছাকনিত মই পানীখিনি গুটে ছাকি লম এনেকৈ মই পানীখিনি ছাকি ললো আৰু মই এনেকৈ মিক্সি জাৰ লৈ লৈছো এনেকৈ মই মিক্সি জাৰত এতিয়া পনীৰ বনাবৰ কাৰণে মই এই বাদামখিনি পেষ্ট কৰি লম এনেকৈ মই দি লৈছো পানী মোৰ শুকাই গৈছে ইয়াত এনেকৈ মই এতিয়া মিক্সি জাৰত লৈ ললো আৰু মই ইয়াত অকনো পানী ব্যৱহাৰ নকৰো এতিয়া এখিনি মই পেষ্ট কৰি লম এনেকৈ মই মিক্সিত ধুনিয়াকৈ এখিনি পিছি ললো এনেকৈ মিহি হৈছে মোৰ এতিয়া মই এখিনি দি আছো 1 লিটাৰ পানী এনেকৈ মগেদি মই দি আছো এখিনি মই এতিয়া ভালকে মিক্স কৰি লম গুটেখিনি এনেকৈ মই ধুনিয়াকৈ মিক্স কৰি লৈছো আৰু ইয়াত দেখিছেনে ইয়াত ধুনিয়া এটা গাখীৰ হৈ আহিছে গাখীৰ নিচিনা या গাখীৰ বুলি ক'ব পাৰিব এনেকৈ মই এখিনি ধুনিয়াকৈ মিক্স কৰি ললো আৰু এখিনি মই এতিয়া থৈ আছো সাইডত আৰু মই এনেকৈ এটা সসপেন লৈ লৈছো আৰু এখন ছাকনি লৈ লৈছো আৰু ছাকনিৰ ওপৰত মই এনেকৈ এখন কাপোৰ দি লৈছো এনেকৈ পাতলা কাপোৰ এখন মই দি লৈছো এতিয়া মই ইয়াৰ ওপৰত এখিনি ঢালি দি আছো এনেকৈ মই গুটেখিনি ইয়াত ছাকি লম এনেকৈ মই গুটে বাদামৰ এই পেষ্টখিনি ইয়াত ঢালি ললো আৰু এখিনি মই অকনকে লৰাই ইয়াৰ যিখিনি আছে মই এই ওপৰৰ পানীখিনি এখিনি মই ভালকে সেকি লম এনেকৈ মই ধুনিয়াকৈ সেকি ললো এখিনি মই পেলাই নিদু এখিনি মই ৰদত ধুনিয়াকৈ শুকুৱাই লম শুকুৱাই মই বেলেগ ৰেচিপিত এখিনি মই ব্যৱহাৰ কৰিব পাৰিম আৰু মই এখিনি তেনেকৈ ধুনিয়াকৈ এখিনি মই লৈ লৈছো লৈ ইয়াত যিখিনি আৰু আছে এনেকৈ মই চেপি ইয়াৰ পৰা মই উলিয়াই লম গাখীৰখিনি এখিনি গাখীৰে হ'ব এনেকৈ মই ধুনিয়াকৈ সেকি ললো আৰু সেকি পেলাই মই এনেকৈ গাখীৰখিনি এক্সট্ৰা কৰি ললো আৰু বাদামৰ এই গুৰিখিনি মই এক্সট্ৰা কৰি ললো এখিনি মই ধুনিয়াকৈ ৰদত শুকুৱাই লম আৰু বেলেগ ৰেচিপিত মই ব্যৱহাৰ কৰিম আপোনালোকে এনেকৈ পেলাই নিদিব বেলেগ ৰেচিপিত ব্যৱহাৰ কৰিব পাৰিব এতিয়া বলক মই পনীৰখিনি দেখুৱাও কেনেকৈ বনাও প্ৰথমে মই এনেকৈ এটা বাটি লৈ লৈছো আৰু বাটিত মই লৈ লৈছো এনেকৈ ভিনেগাৰ মই লৈ লৈছো 3 চামুচ মই ভিনেগাৰ দি এই গাখীৰখিনি আজি ফটুৱাই দেখুৱাম আৰু লৈছো মই ইয়াত পানী অকনমান ঢালি এনেকৈ মই লৈ লৈছো আৰু মই এখিনি থৈ দিম এতিয়া মই গেছ জ্বলাই লৈছো আৰু গেছত মই এনেকৈ কেৰাহীত মই গাখীৰখিনি লৈ লৈছো গাখীৰখিনি মই মিডিয়াম গৰম কৰিম বেছি গৰম নকৰো এনেকৈ মই এতিয়া গেছৰ জুই হিট দি এখিনি মই গৰম কৰি লৈছো এখিনি মই এনেকৈ অকমা সময় লৰাই থাকিলো আৰু লৰোৱাৰ পিছত মোৰ এখিনি গৰম হৈ গৈছে আৰু এনেকৈ মই আঙুলি এটা সুমাব পৰাকৈ মই এনেকৈ গৰম কৰি লৈছো আৰু মই এতিয়া গেছৰ জুই বন্ধ কৰি দিম এতিয়া মই ইয়াত অকনকে এনেকৈ ভিনেগাৰ দিম আৰু গাখীৰখিনি অকনকে লাহে লাহে লৰাই থাকিম এনেকৈ মই অকনকে দি আছো আৰু অকনকে এনেকৈ মই দি পেলাই এখিনি গাখীৰখিনি লাহে লাহে লৰাই আছো আৰু আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ মোৰ এই ৰেচিপিসমূহ আপোনালোকে চাই সঁচা কিন্তু আপোনালোকে সাবস্ক্ৰাইব নকৰে প্লিজ ৰেচিপিসমূহ চাব আৰু চাই এটা লাইক কৰিব আৰু এটা সাবস্ক্ৰাইব কৰি দিব আৰু মই এনেকৈ অকন দি এখিনি মই লৰাই থাকিম যেতিয়ালৈকে গাখীৰখিনি ফাটি নাযায় এনেকৈ মই গাখীৰখিনি ফটুৱাই ললো এতিয়া মই এখিনি সেকি লম এনেকৈ মই এখন সসপেনৰ ওপৰত ছাকনি লৈ কাপোৰ এখন লৈ লৈছো আৰু মই ইয়াত এতিয়া এখিনি লাহে লাহে দি দিম
এতিয়া মই ইয়াত অকণমান ঠাণ্ডা পানী দি ধুই লম কাৰণ ইয়াত যেহেতু ভিনেগাৰ দিয়া হৈছে টেঙা টেঙা লাগিব নহলে হেতু কাৰণে মই এখিনি অকণমান ঠাণ্ডা পানী দি ধুই লম এতিয়া মই এখিনি এনেকে পানীখিনি যিখিনি আছে এনেকে কৰি মই পানীখিনি উলিয়াই লম এতিয়া মই এনেকে কাহি এখনত এখিনি মই পনীৰখিনি এনেকে থৈ দিছো থৈ মই এনেকে এখন ঢাকনি দি ঢাকি দিছো আৰু এনেকে মই এটা শিলগুটি ইয়াত উঠাই দিছো আৰু এনেকে মই আধা ঘণ্টা মান ৰাখিম তেতিয়া মোৰ এখিনি পনীৰখিনি ধুনিয়াকে হ'ব আধা ঘণ্টাৰ পিছত মই এনেকে পনীৰখিনি উলিয়াই ললো চাওক পনীৰখিনি একদম কোমল হৈছে আৰু মই এখিনি আপোনালোকক কাটি দেখুৱাই আছো এনেকে মই কাটি লৈ আছো কাটোতেই গম পাই কিমান কোমল হৈছে পনীৰখিনি আপোনালোকে এনেকে পনীৰ বনাব আৰু ঘৰত খাব একদম সিম্পল এটা ৰেচিপি এনেকে মই কাটি লৈছো পনীৰখিনি চাওক আপোনালোকে এনেকেও বনাই খাব আৰু নিৰামিষত যেহেতু পনীৰ মানুহে খায় দোকানত গৈ কিনিব দৰকাৰ নাই আপোনালোকে ঘৰতে মই যেনেকে বনাই দেখুৱাইছো আপোনালোকে এনেকে বনাই খাব আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক শেয়াৰ কমেন্ট কৰি দিব আৰু চাওক মোৰ পনীৰখিনি কিমান সফট হৈছে আৰু মই এনেকে নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ